Vishal from the team Phyomathix, and you are welcome to this channel again. Okay, so let me take a pen. So we are in a third lecture of differentiation, and this video is going to be really short because I am going to give you some formula which you have to understand, and yeah, a little bit of marking up is also there, though I not want you to mark this up, but yeah, you have to remember it for future reference. তো এইবিলাক হ'ল ফাৰ্ষ্ট ফৰ্মুলা যোনবিলাক মাষ্ট তুমি মনত ৰাখিব লাগিব ঠিক আছে তো ডিফাৰেন্সিয়েশ্যন মানে কি আছিল dy by dx मतलब with respect to the x को as a function of in a function of which is equal to y ठीक है तो y equal to fx যদি को तो dy by dx কি লিখিম f of x f dash x ঠিক আছে dy by dx ক এনেকৈ ৰিপ্ৰেজেন্ট কৰে f dash x বা y dash and different kind of terminologies are here to mention dy by dx or differentiation. Okay, so first formula is y equal to x raised to power n. So hetu function of the differentiate karo with respect to x dy by dx ठीक है dy by dx করিছো তো আমি কি পাম nx n raised to power nx raised to power n minus 1 এই n to আগত আহি যাব আৰু এই যত পাৱাৰ আছিল পাৱাৰটো ৰিপ্লেস হৈ যাব n minus 1 এৰে ওকে এটো n যিকোনো হ'ব পাৰে বাট মাস্ট বি আ কনস্ট্যান্ট ওকে মানে কি কৈছে চোৱা তোমাক সাপোজ এটা एग्जांपल দিও y equal to or ৰঙাটো দেখাই নাপায় মই পাহৰি গৈছো ভালকৈ so y equal to x cube ওকে তো আমি কি লিখিম dy by dx equal to dy by dx মানে এটোৱে কথা দিছন y এর জায়গাত আমি কি লিখিম ddx of y বুলি কয় dy by dx যি কত মৰিছে তো ddx of y এর জায়গাত কি লিখিম এই বস্তুটো লিখিম রাইট x cube এর যদি আমি ডিফারেন্সিয়েট কৰো কি আহিব let me do some color coding yeah so this 3 will move to forward এই 3 to আগত আহি যাব আৰু যোনটো পাৱাৰ আছিল 3 এটো 3 minus 1 হৈ যাব মানে কি হ'ব ইয়াত 3 to আগত আহি গল then ইয়াত থাকিল x okay and power to কি হৈ যাব sorry আর wrong হল গৈছে power to কি হৈ যাব 3 minus 1 তো ভ্যালু তো কি হল 3x square ঠিক আছে তো ইয়া সেম ফর্মুলা ইউজ কৰি এটো কৰিব পাৰা বাট তুমি এটা কথা মনত ৰাখিব লাগিব যিকোনো ডিফারেন্সিয়েশন ফর্মুলা y equal to f of x আছে নহয় মানে কি এই y to x ৰ ফাংশন যেনেকৈ y equal to x cube y to x ৰ টাৰ্মত আছে তেতিয়া আমি dy by dx যদি কৰো মানে ddx of x cube যদি কৰো তেতিয়া 3x square হ'ব হয় এইটো ফর্মুলা ইউজ কৰি ওকে বাট মই বেলেগ এটা পেজ লৈ লওঁ বাট যদি আমি লিখো y equal to t cube আৰু ইয়াত যদি মই এনেকৈ কওঁ dy by dx মানে ddx of t cube এইটো কিন্তু মানে যদি তুমি t টোক যদি ডিফাইন নকৰা কি বুলি এইটো আমি এনেকৈ এইটোক আমি এনেকৈ লিখিব নোৱাৰো 3t square ঠিক আছে এইটো কেনেকৈ লিখিব লাগে মই কৈ আছো ওকে সো এইটো তুমি মনত ৰাখিবা যে ax টো যাৰ ৰেসপেক্টত ডিফারেন্সিয়েট কৰিছো আৰু যত আৰ্গুমেন্ট আছে তাতে x ৰ টার্মস থাকিব লাগিব ঠিক আছে এটো কেনেকৈ ডিফারেন্সিয়েট কৰিব লাগে মই কৈ আছো পিছত okay so yeah this is the first formula let us move to the second formula and which is y equal to ln x logarithmic function পঢ়িছিলো লাস্ট ক্লাসত চাই লবা আৰু এটো যদি আমি ডিফারেন্সিয়েট কৰো dy by dx 1 by x মানে এইটা কি স্পেসিফিক কৈছো এইটা লাগিয়ে থাকিব তোমালোক ওকে then this is the real man okay y equal to e to the power x if we differentiate this term it again become e to the power x okay so এইটো এটা টার্ম যত মানে যদি তুমি ডিফারেন্সিয়েট কৰা it cannot change it is not changeable it becomes e to the power x only okay these are some
basic formula which you need to remember. Next classত মানে নেক্সট ভিডিঅ'টোত আমি আৰু ডেফটত যাম যে যদি ইয়াত কমপ্লেক্স ফাংচন থাকে এলেনৰ ভিতৰত সাইন টেন বা এক্সৰ জেগাত সাইন থাকিলে টু দি পাৱাৰ এন কেনেকৈ কি কৰিব লাগে অ'কে সেইবিলাকক কয় চেইন ৰুল উইল ষ্টাডি ইট অ'কে নেক্সট আহিল ট্ৰিগনমেট্ৰিক ফাংচন y ইকুৱেল টু সাইন এক্স যদি ডিফাৰেঞ্চিয়েট কৰা কছ এক্স প্ৰত্যেকটাত তুমি অলপ নজৰ দিয়া যে প্ৰত্যেকটো এক্সৰ ফাংচন সেইকাৰণে আমি এক্সেৰে ডিফাৰেঞ্চিয়েট কৰি আছোঁ ইয়া যদি ইয়াতে বেলেগ ফাংচন থাকিলে আমি এনেকৈ ডিফাৰেঞ্চিয়েট কৰিব নোৱাৰিলোঁ ইট ইজ ক্লিয়াৰ টু অল অ'কে চ' দেন দিছ ইজ ওৱান ফৰ্মুলা y ইকুৱেল টু কছ এক্স ডি ৱাই বাই ডি এক্স ইকুৱেল টু মাইনাছ সাইন এক্স অ'কে এইটো ফৰ্মুলা বাদ দিয়ে অ'কে দিছ ইজ ৰং কোনে বা টাইপ কৰিছিল ইট ইজ ৰং অ'কে চ' next we'll come to next slide it is clear to all right मतलब differentiate কেনেকৈ কৰিব লাগে dy by dx কি হয় x ৰ ৰেসপেক্টত কৰিলে এনেকৈ কৰিব লাগে বাস এইকেইটাতো তুমি অলপ মনত ৰাখা আৰু ln x টো মনত ৰাখা e to the power x টো মনত ৰাখা আৰু এটা আছে এইটো কম মই derivatives of the trigonometric function derivatives or differentiation okay so আগৰ স্লাইডখনত গম পাইছে sin x ৰ যদি ডিফাৰেঞ্চিয়েট কৰোঁ উইথ ৰেসপেক্ট টু x কাৰণ এইটো x আছে ইয়াতো x আছে তো আমি পাম cos x যদি আমি cos x এর ডিফারেন্সিয়েট করো উইথ রেসপেক্ট টু x দেন উই উইল পাম sin x বাট উইথ এ নেগেটিভ সাইন ওকে ইফ ইউ ডিফারেন্সিয়েট tan x sec square x we'll get sec square x okay then if you differentiate cot x with respect to x we'll get minus cos x square x और যদি sec x को differentiate करो sec x tan x और cos x को differentiate करो minus cos x cot x okay now comes the point how can you remember it মনত কেনেকৈ ৰাখিবা তোমালোকে কৈতো দিলোঁ so sin আৰু cos এই দুটা অলপ ইন্টাৰ ৰিলেটেড হয় যদি তোমালোকে অলপ ট্ৰিগনমেট্ৰি ভালকে পঢ়িছা pi minus x equal to sin pi by 2 minus plus x equal to cos कुछ इस टाइप का था ना তো সাইনৰ যদি ডিফাৰেঞ্চিয়েট কৰোঁ মনত ৰাখিবা সাইনৰ কাষত কোন আছে cos cos কিবা এটা হ'ব প্লাছ cos হৈ যাব যদি cos x ক ডিফাৰেঞ্চিয়েট কৰোঁ এটা মাইনাছ আহি যাব কিন্তু মাইনাছ sin x হৈ যাব ওকে যদি tan x ক ডিফাৰেঞ্চিয়েট কৰোঁ sec x square x হৈ যাব ওকে যদি cos x ক ডিফাৰেঞ্চিয়েট কৰোঁ cos x বাদ দিয়ে cot x ক ডিফাৰেঞ্চিয়েট কৰোঁ এটা 1/10 হয় তো কেন হ'ব মাইনাছ cos x square x হ'ব ওকে আৰু যদি sec x ক ডিফাৰেঞ্চিয়েট কৰোঁ sec x টো আহিবই লগত tan x ক লৈ আহিব ইনটু কৰি ওকে cos x ক ডিফাৰেঞ্চিয়েট কৰিলে cos x আহিবই cot x ও আহিব আৰু এটা নেগেটিভ আহিব ওকে এনেকৈ মনত ৰাখা এই ডিফাৰেঞ্চিয়েশ্যন কি হয় গ্ৰাফিকেলি মিনিং কি হয় সেইটো আমি পঢ়ি আছোঁ ওকে অহা ভিডিঅ' বাছ তুমি ইয়াতে মনত ৰাখা নেক্সট আহিল ডেৰিভেটিভছ অফ ইনভাৰ্ছ ট্ৰিগনমেট্ৰিক ফাংচন তো তোমালোকে যদি এতিয়া ক্লাছ 10ত আছা ইউ হেভ নো আইডিয়া এবাউট ইনভাৰ্ছ ট্ৰিগনমেট্ৰিক ফাংচন চোৱা এতিয়া কওঁ তোমালোকে জানা সাইন থিটা এটা কি দিয়ে ভেলু ৰাইট কি ভেলু দিয়ে মই যদি কওঁ সাইন 45 ডিগ্ৰী কিমান হয় এইটো 1/√2 ওকে এইটো এটা কি ভেলু হয় এলজেব্ৰিক ভেলু হয় ৰাইট এতিয়া কোৱা সাইনৰ এইটো যোনটো আৰ্গুমেণ্টত আছে মই তোমালোকক কৈছোঁ যে ফাংচনৰ যোনটো ভিতৰত থাকে যাৰ ৰেসপেক্টত ফাংচনটো চেঞ্জ হৈ থাকে সেইটো কম আমি আৰ্গুমেণ্ট তো আৰ্গুমেণ্টটো কি হয় এংগেল হয় ৰাইট এইবিলাক কি হয় থিটাৰ জেগাত আমি 45 বহাম 90 বহাম pi/2 মানে 90 কাৰণ মই কৈছিলোঁ তোমালোকক ৰেডিয়ানত যদি কৰোঁ ইয়া তো তোমালোকে এটা কথা মনত ৰাখা ৰেডিয়ান যদি কৰোঁ 180 ডিগ্ৰী ইজ ইকুইভেলেণ্ট টু পাই ৰেডিয়ান ওকে এইটো তোমালোকে মনত ৰাখা বাকী চব ওলাই ল'ব পাৰিবা কেনেকৈ যদি মই 90 ডিগ্ৰী লাগে তেতিয়া কি কৰিবা চোৱা 1 ডিগ্ৰীত কিমান হ'ব pi/180 ৰেডিয়ান এইটো ৰেডিয়ান হয় ওকে pi/180 ৰেডিয়ান তো 90 ডিগ্ৰীত কিমান হ'ব ইনটু 90 ক'ত দিয়া ইউনিটাৰী মেথড ইনটু 90
তো 1 ডিগ্ৰীত পাই বাই 180 ৰেডিয়ান, 90 ডিগ্ৰীত পাই বাই 180 ইনটু 90 ডিগ্ৰী, 90 ডিগ্ৰী ৰেডিয়ান, তো এইটো কিমান হ'ব পাই বাই 2 হ'ব। অ'কে, তো এনেকৈ ৰেডিয়ানক গেলি কনভাৰ্ট কৰে। অ'কে, এনাফ অফ টকিং। এতিয়া চোৱা, আমি আৰ্গুমেণ্টত কি বহাওঁ এংগেল, আৰু তাৰ সলনি আমাক কি দিয়ে ভেলু দিয়ে। এইটো কি কওঁ আমি চিম্পল ট্ৰিগনমেট্ৰিক ফাংচন, চিম্পল বুলি নকওঁ, অকল ট্ৰিগনমেট্ৰিক ফাংচন বুলি কওঁ। অ'কে, এতিয়া এইটো ইনভাৰ্ছ ট্ৰিগনমেট্ৰিক ফাংচন মানে কি, আমি এনেকৈ লিখোঁ চাইন ইনভাৰ্ছ অফ something which gives angle. Okay, okay, এই সামথিংটো কি হয়, এই সামথিংটো এই ভেলুটো হয়, যিকোনো ভেলু বহাব নোৱাৰা, ঠিক আছে, কিছুমান ভেলু আছে সেইবিলাকে বহাব পাৰা। বাছ তোমালোকক এটা ৰাফ আইডিয়া দি আছোঁ যে হয় কি বস্তুটো। মানে যদি মই কওঁ সাইন থিটা ইকুৱেল টু ভেলু দিয়া, ৰাইট, সাইন থিটা কি এটা ভেলু দিয়ে, মানে এইটো যদি আমি ট্ৰিগনমেট্ৰিক ফাংচনৰ ৰেচপেক্টত কওঁ। অ'কে, ইয়াত কি পাওঁ এংগেল, আৰু ইয়াত কি পাওঁ ভেলু। বাট ইনভাৰ্ছ ট্ৰিগনমেট্ৰিক কি হয়, যদি মই কওঁ এনেকৈ লিখোঁ চাইন ইনভাৰ্ছ, টেন ইনভাৰ্ছ, ইট কেন বি এনিথিং, চাইন ইনভাৰ্ছ অফ ছামথিং গিভছ এংগেল। এই ইয়াত ছামথিঙত যোনটো আৰ্গুমেণ্ট হয় এইটোক আমি কিবা এটা ভেলু বহাওঁ। কেনেকুৱা ধৰণৰ, মই তোমাক এটা এক্সাম্পল দিওঁ। এতিয়া চাইন ইনভাৰ্ছ অফ 1 বহালোঁ ইয়াত ইকুৱেল টু কিমান এংগেল হ'ব, ঠিক আছে। তোমালোকে এতিয়া সৰু ক্লাছত আছে, মতলব ক্লাছ 10ৰ পৰা আহিছেতো, তো তোমালোকক যদি মই কওঁ চাইন 90 কিমান, চাইন 90 ডিগ্ৰী কিমান, চাইন 90 ডিগ্ৰী কিমান হয় 1 হয়, ৰাইট। এইটো এটা ভেলু হয়, এই ভেলুটোৱে ইয়াত বহিছে, আৰু এই এংগলটো চাইনত বহাওঁতে এই ভেলুটো পাইছোঁ, তো এই এংগলটো ইয়াত আহিব, কাৰণ চাইন অফ ছামথিং ভেলু গিভছ এংগল ইন ইনভাৰ্ছ ফাংচন। তো এটা কি হ'ব 90 ডিগ্ৰী আহিব, বা 90 ডিগ্ৰী আমি কি লিখোঁ এইটোৰে পাই বাই 2। চ' বাছ এইটোৱে হ'ল কথা, যে চাইন ইনভাৰ্ছ ট্ৰিগনমেট্ৰিক যদি তোমালোকে ৰাফ আইডিয়া এটা কোৱা, বাছ এইটোৱে, যে আমি চাইনৰ মানে ট্ৰিগনমেট্ৰিক ফাংচনৰ উল্টা ফাংচনটো আমি ইউজ কৰোঁ। বাট চাইন ইনভাৰ্ছ মানে এইটো কথা নহয় কিন্তু 1/sin, অ'কে, এইটো নহয়, ঠিক আছে। চাইন ইনভাৰ্ছ এটা ডিন'চেণ্ট কৰা, মতলব ৰিপ্ৰেজেণ্ট কৰা এটা বাছ নচন হয়, অ'কে। চ' তাৰেও কিছুমান তোমালোকক ডিফাৰেঞ্চিয়েশ্যন দি আছে, dy বাই dx, মতলব dx অফ চাইন ইনভাৰ্ছ x 1/√1 - x স্কুৱেৰ, ddx অফ cos ইনভাৰ্ছ x -1/√1 - x স্কুৱেৰ, ইয়াত প্লাছ আছে ইয়াত মাইনাছ আছে। টেন ইনভাৰ্ছৰ যদি লিখোঁ 1/1 + x স্কুৱেৰ হয়, কট ইনভাৰ্ছৰ যদি লিখোঁ এইটো নেগেটিভ হৈ যায়, অ'কে। চেক এক্সৰ যদি লিখোঁ 1/mod of x স্কুৱেৰ -1, আৰু কচেক এক্সত যদি লিখোঁ মাইনাছ অফ এইটো ভেলু হয়। চ' এইবিলাক তুমি এতিয়া সিমান এটা ইম্পৰ্টেণ্ট দিব নালাগে এইখিনিত, অ'কে। বাছ অট'মেটিকলি আহি যাব যেতিয়া তোমালোকে ইনভাৰ্ছ ট্ৰিগনমেট্ৰিক ফাংচন বা কিছুমান প্ৰব্লেমছ পাম আমি ফিজিক্সত, তেতিয়া অট'মেটিকলি মই কৈ যাই থাকিম, তোমালোকে লাহে লাহে জানি যাই থাকিবা, ঠিক আছে। বাট তোমালোকক মই কি কৈছোঁ এইকেইটা মনত ৰাখা, ঠিক আছে, এইকেইটা মেইন, এইকেইটা মনত ৰাখিবা, অ'কে। মতলব এইটো নহয়, এইটো জেগাত কি আছিল 10x যদি ডিফাৰেঞ্চিয়েট কৰোঁ আমি কি পাম sec স্কুৱেৰ x পাম, ৰাইট। এইটো অ'কে। চ' আৰু এটা আছে বাৰু, কহা গয়া ভैया, আৰু এটা আছে y ইকুৱেল টু a⁴x, ইয়াত ই আছিল, ইয়াত এটা বহাই দিওঁ। এইটো আমি কেনেকৈ লিখোঁ, এইটো যদি ডিফাৰেঞ্চিয়েট কৰোঁ মই ddx অফ y or a⁴x ইনটু ln a, অ'কে। দিছ ইজ দ্য ডিফাৰেঞ্চিয়েশ্যন অফ দিছ। চ' চোৱা ইয়াৰ জেগাত যদি মই ই বহাই দিওঁ কি হ'ব ddx অফ e⁴x which is equal to e⁴x, এইটো ফৰ্মুলা ইউজ কৰি ln e, আৰু ln e কি হয় 1 হয়, কিহৰ কাৰণে 1 হয় কোৱাচোন,
চোৱা ln মানে কি এইটো মানে কি log of e respect to e log of e to the base e মানে এইটো এটা কি ভ্যালু হয় আমি যদি লাস্ট ডেফিনেশন দে যাওঁ এইটো এটা ভ্যালু হয় য'ত এইটো সাপোজ এটা টি যদি মই ইয়াত কিবা এটা ৰেজ কৰোঁ সেইটো মোক ভ্যালু দিব কি ভ্যালু দিব ই ভ্যালু দিব যদি মই এই টিটোক ইৰ ওপৰত ৰেজ কৰোঁ তেতিয়া মোক ভ্যালু দিব এই আৰ্গুমেণ্টটো যোৱাবাৰৰ ডেফিনেশ্যন মতে ইট ইজ বিং কনফিউজড আই নো ইজ কোৱাইট কনফিউজ বাট টিটো কি হ'ব লাগিব যাতে এইটো ই হৈ যায় টি ইকুৱেল টু 1 হ'ব লাগিব ৰাইট তো এইকাৰণে ln ইৰ ভ্যালু 1 হয় okay so that's it for this video. I'll see you in the next one.